Hi guys, welcome or welcome back to my channel. My channel is Punorbar Swagotam Janaisu. Itya bajise time to 2:19. Aru itya hui uthisu. Itya par vlog to start korisu. Na janu ki dekham, kintu start korisu aru. Apnaloke sai thakibo aru jodi sai bhal pai tente मोर चैनल तो सब्सक्राइब कर दिबो प्लीज गाइस अमर धुन स्कूल पर आहिले किंतु ओहार पासत अकल मोबाइल लय लगे एनी टाइम मोबाइल बेया चली हैने सो हाय गाइस अथनी जे कइसिलो घंटी किबाटा बनाइसे देखम बोली तो देखन होल ताय कले ना लागे म देखबले आरो इतिया गठुलिया होल आरो धुन इटा गठुलिया होल आरो गठुली की करिम आरो इटा हर घंटी पहा बलसु परीक्षा पाइस स्कूल ले जाय एकोटु নুবুজে নি আৰু সব মই পঢ়াই দিব লাগে তাকো পঢ়ালে একো বুজি নাপায় পৰীক্ষা যদি মুৰামুৰি পঢ়াওঁ আৰু কি শিকিব একোতো নিকে মানে বহুত মোৰ খাই মোৰ মোৰ নিজৰ এতিয়া পঢ়িবলৈ আছে আৰু ইহঁতে বহুত নতুনকৈ কৈ থাকে আচলতে কোনো কথাই শুনাব নোৱাৰি উল্টাই মোকেও কয় মই কিবা এটা ক'লে এজনীতো এতিয়া মেট্ৰিক দিব আৰু আমি মেট্ৰিক দিয়াৰ কিন্তু বহুত চিৰিয়াছ আছিলোঁ সঁচা কথা কিন্তু এতিয়া তাইক দেখিলে লাগে মেট্ৰিকৰ কেণ্ডিডেট নহয় আৰু এইফালে মই কৈ আছোঁ কাৰণে এই বদমাছে পেইন দলিয়াই আছে মোক ধন এফালে এজনী মেট্ৰিকৰ কেণ্ডিডেট নাই কলো তো টেবুলত থাক আমি ইয়াত মই তাইক পঢ়োৱা দেখি ইয়ালে আহি লৈছে নটংকি কৰিবলৈ দুইজনী মিলি তো গাইজ পঢ়াই থকাৰ মাজতে কোনে আহিলে আপা আহিলে বা আহিলে আইতা আহিলে এনাই আহিলে তো মই দেখাইছোঁ এয়া এখেত আহিছেনি মোৰ আইতা অঁ এইফালে এনাই আহিছে ৰ'ব দেখাইছোঁ আপটোৰ ডেটটো দেখুৱা নাই এনাই ধুনৰ কিতাপখন চাই আহিছে এফালে খাবলৈ পাই কিতাপ পেলাই দিলে এনেই শুই আছো আৰু এতিয়ানো ক'ত পঢ়া শুনা হ'ব আৰু ন কথা চথা পাতিছোঁ এফালে এখেতো বহি ল'লে যি টি কৰি আছো মষ্ট এনুই পাৰ্চন গাৰ্ল আহিফালেও এজনী আহি ল'লে নপঢ়ে এয়া কিবা দেখাইছে মোক ৰ'বা মই শুনাইছোঁ তাইৰ ফ্ৰেণ্ডে আমাৰ ভণ্টিলৈ চিঠি লেটাৰ দিছে ডিয়াৰ টিনাশ্ৰী মাই ফ্ৰেণ্ড আই লাভ ইউ চ' মাছ উই হেভ টু গ' ইন ক্লাছ থ্ৰী নাও আই উইল মিছ ইউ চ' মাছ ইউ আৰ মাই বেষ্ট ফ্ৰেণ্ড ফৰ এভাৰ উই আৰ ভেৰি ভেৰি গুড ফ্ৰেণ্ড এতিয়া একদম পূৰা ৰোৱা মোক দেখাইছে সি তাই নামটো কৈ দিয়া আকৌ তোমাক কোনে দিছে দেখিছে মোক মোটো কৈছে তাই চৌ ভাত খাবলৈ বহিলো চ' হাই গাইজ ভিডিঅ'টো ইমানতে এণ্ড কৰিছোঁ যদি চাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট এণ্ড মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব